হ্যালো ফ্রেন্ডস, তো মই আহিলো আপোনালোকৰ মাজত বহুত দিনৰ মূৰত। তো আপোনালোকে এতিয়া এটা আকৰ্ষণীয় খেল দেখুৱাম। তো খৈৰাবাৰী যুৱ সমাজৰ তৰফৰ পৰা আপোনালোকৰ মাজত এটা খেল দাঙি ধৰিছে। সেই খেলটো হ'ল হাত ধৰা খেল। তো আপোনালোকে চাওক, ইয়াতে বহুত ধৰণৰ মানুহে একগোট হৈছে আৰু খেলটো কৰি আছে। তো আপোনালোককো মই খেলটো দেখুৱাবলৈ চেষ্টা কৰিম। তো আপোনালোকে চাওক, হাতৰা খেল চলি আছে। ইয়াতে চাওক আপোনালোকে দৰ্শকৰ ভিৰ কিমান কিমান দৰ্শক। আৰু ইয়াতে পেণ্ডেলৰ কামো চলি আছে। ইয়াতে হাত ধরা খেল চলি আছে, আপনাদের সব কি সুন্দর খেল, আকর্ষণীয় খেল, বহুত ভাল লগা খেল। আপনাদেরকেও Yeah.
ধরা খেল আরম্ভ হয়েছে।